কা সুদৰ্শন ছাত্ৰ সন্থাৰ এটা অবিৰতি সংগ্ৰামী যাত্ৰা আৰু সেইকাৰণে অসমৰ ৰাইজে বিচাৰে যে সুদৰ্শন ছাত্ৰ সন্থা সদায় অৰাজনৈতিক হৈ থাকিব লাগে, আঁচু হৈ থাকিব লাগে, আঁচুৰ অৰাজনৈতিক চৰিত্ৰ অক্ষুণ্ণ ৰাখিব লাগে, এইটো ৰাইজৰ চিন্তা। আঁচুৰ অৰাজনৈতিক চৰিত্ৰত আঘাত হানিব পৰা বা আঁচুৰ হানি আনিব পৰা কোনো কামেই আমি কৰিবলৈ নিদিওঁ। সুদৰ্শন ছাত্ৰ সন্থা মানে এটা সংগ্ৰামী সত্তা, সুদৰ্শন ছাত্ৰ সন্থা মানে এটা অবিৰতি সংগ্ৰামী যাত্ৰা আৰু সেইকাৰণে অসমৰ ৰাইজে বিচাৰে যে সুদৰ্শন ছাত্ৰ সন্থা সদায় অৰাজনৈতিক হৈ থাকিব লাগে, আঁচু হৈ থাকিব লাগে, আঁচুৰ অৰাজনৈতিক চৰিত্ৰ অক্ষুণ্ণ ৰাখিব লাগে, এইটো ৰাইজৰ চিন্তা। আঁচুৰ অৰাজনৈতিক চৰিত্ৰত আঘাত হানিব পৰা বা আঁচুৰ হানি আনিব পৰা কোনো কামেই আমি কৰিবলৈ নিদিওঁ। প্ৰথম কথা, দীঘলীয়া সময় অসুস্থ হৈ আছিলোঁ, অসুস্থ হৈ ঘৰতে চিকিৎসাধীন হৈ আছিলোঁ আৰু এতিয়া সুস্থ হৈ উঠিছোঁ কিন্তু দুৰ্বল। কিন্তু চিকিৎসকৰ পৰামৰ্শ মৰ্মে অলপ অলপকৈ ওলাব পৰা হৈছোঁ আৰু প্ৰথম আজি সুদকগুৱাহাটী ছাত্ৰ সন্থাৰ অধিৱেশনত উপস্থিত হৈছোঁ। দ্বিতীয় কথাটো হ'ল যে সুদৰ্শন ছাত্ৰ সন্থাৰ এগৰাকী শেহতীয়াকৈ পদত্যাগ কৰা ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সদস্যই মোৰ সম্পৰ্কত অপব্যাখ্যা কৰি যিবোৰ মন্তব্য দিছে তাক মই অগ্ৰাহ্য কৰিছোঁ। আৰু তৃতীয় কথাটো হ'ল যে সুদৰ্শন ছাত্ৰ সন্থা এটা সামূহিক নেতৃত্বত চলা সংগঠন, গতিকে সামূহিক নেতৃত্বৰে এই সংগঠনটো চলাটো মই বিচাৰোঁ। চতুৰ্থ কথাটো হ'ল যে সুদৰ্শন ছাত্ৰ সন্থা মানে এটা সংগ্ৰামী সত্তা, যেতিয়া অসমৰ দুৰ্যোগ আহে তেতিয়াই সুদৰ্শন ছাত্ৰ সন্থাই ৰাইজৰ অভিভাৱকত্বত সংগ্ৰাম কৰে আৰু এই সংগ্ৰামী যাত্ৰা সুদৰ্শন ছাত্ৰ সন্থাৰ অব্যাহত থাকিবই। সুদৰ্শন ছাত্ৰ সন্থা মানে এটা সংগ্ৰামী সত্তা, সুদৰ্শন ছাত্ৰ সন্থা মানে এটা অবিৰতি সংগ্ৰামী যাত্ৰা আৰু সেইকাৰণে অসমৰ ৰাইজে বিচাৰে যে সুদৰ্শন ছাত্ৰ সন্থা সদায় অৰাজনৈতিক হৈ থাকিব লাগে, আঁচু হৈ থাকিব লাগে, আঁচুৰ অৰাজনৈতিক চৰিত্ৰ অক্ষুণ্ণ ৰাখিব লাগে, এইটো ৰাইজৰ চিন্তা। গতিকে ৰাইজৰ এই চিন্তাক আমি সদায় সন্মান কৰোঁ আৰু আঁচু সদায় আঁচু হৈ থাকিব, আঁচুৰ অৰাজনৈতিক চৰিত্ৰত আঘাত হানিব পৰা বা আঁচুৰ হানি আনিব পৰা কোনো কামেই আমি কৰিবলৈ নিদিওঁ। ৰাইজৰ এই চিন্তাক আমি সন্মান জনাই যাম। আনটো বিষয় হ'ল যে মই সুদৰ্শন ছাত্ৰ সন্থাৰ এগৰাকী জ্যেষ্ঠ বিষয়ববীয়া, গতিকে জ্যেষ্ঠ বিষয়ববীয়া হিচাপে নীলকণ্ঠৰ ৰূপ লৈ সকলোকে একেলগে লৈ কাম কৰি আছোঁ আৰু আগন্তুক দিনতো নীলকণ্ঠৰ ৰূপ লৈয়ে সকলোকে একেলগে লৈ মই আগবাঢ়ি যাম। আৰু অসমৰ লাখ লাখ ছাত্ৰ সন্থাৰ সদস্যক মই ক'ব খোজোঁ যে মোৰ শৰীৰত শেষ বিন্দু নিশ্বাস থকালৈকে, শৰীৰৰ মানে শেষ পৰ্যন্ত মানে নিশ্বাস থকালৈকে, মোৰ শেষ নিশ্বাস থকালৈকে মই সুদৰ্শন ছাত্ৰ সন্থাৰ প্ৰতি মোৰ সেৱা মই আগবঢ়াই যাম। আৰু মই অতদিনে অসমৰ ৰাইজক কৈ আহিছোঁ যে ৰাজনৈতিক দল আৰু নিৰ্বাচনৰ বৃত্তৰ বাহিৰত থাকি মই কাম কৰি যাম, আৰু ৰাজনৈতিক দল আৰু নিৰ্বাচনী বৃত্তৰ বাহিৰত থাকি অসম আৰু অসমৰ খিলঞ্জীয়া মানুহৰ স্বাৰ্থত মই কাম কৰি যাম। মই অতদিনে অসমৰ ৰাইজক এটা কথাই কৈ আহিছোঁ যে ৰাজনৈতিক দল আৰু নিৰ্বাচনৰ বৃত্তৰ বাহিৰত থাকি অসম আৰু অসমৰ খিলঞ্জীয়া মানুহৰ হৈ কাম কৰি যাম। মই মৰাণ অধিৱেশনটো কৈছিলোঁ যে মই আঁচুৰ পৰা অৱসৰ ল'ম, দুধনৈতো কৈছোঁ আঁচুৰ পৰা অৱসৰ ল'ম, গতিকে মই ঢুলীয়াজনৰ অধিৱেশনত অৱসৰ ল'ম। মই ক'লোৱেই, মই অত বছৰে কৈ আহিছোঁ ৰাইজক যে ৰাজনৈতিক দল আৰু নিৰ্বাচনৰ বৃত্তৰ বাহিৰত সুদৰ্শন ছাত্ৰ সন্থা মানে এটা সংগ্ৰামী সত্তা, সুদৰ্শন ছাত্ৰ সন্থা মানে এটা অবিৰতি সংগ্ৰামী যাত্ৰা আৰু সেইকাৰণে অসমৰ ৰাইজে বিচাৰে যে সুদৰ্শন ছাত্ৰ সন্থা সদায় অৰাজনৈতিক হৈ থাকিব লাগে, আঁচু হৈ থাকিব লাগে, আঁচুৰ অৰাজনৈতিক চৰিত্ৰ অক্ষুণ্ণ ৰাখিব লাগে, এইটো ৰাইজৰ চিন্তা। আঁচুৰ অৰাজনৈতিক চৰিত্ৰত আঘাত হানিব পৰা বা আঁচুৰ হানি আনিব পৰা কোনো কামেই আমি কৰিবলৈ নিদিওঁ।